আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে মায়ে ঘৰত বিয়াৰ কথা ওলোৱাৰ লগে লগে মই এক প্ৰকাৰ ৰেডি। কিয়? উপযুক্ত বয়সত বিয়াখন পাতি দুই তিনিটা ল'ৰা ছোৱালী জন্ম দিব নোৱাৰিলে ছোৱালী জীৱনটো বকবাচ হৈ নাযাবনে? মই ইতিমধ্যে সকলোবোৰ পৰিকল্পনা কৰিয়ে পেলাইছোঁ। আৰু এটা কথা, তইতো আমাৰ পচন্দমতে বিয়া নাপাত, তোৰ নিজৰ পচন্দমতে বিয়া পাতিবি। সেইকাৰণেতো টেনচনত পৰিছোঁ মা। হেই, মই ফেচ টু ফেচ কোৱা মানুহ, এইবিলাক ঘেটে মেটে একো নাই। ডাইৰেক্ট আহি ঘৰত প্ৰপ'জেল দিব দিছোঁ। কি ল'ৰাটো কোন? ছাসপেন্স ক'ব নোৱাৰ নেকি? নোৱাৰো। আৰু বাইৰক এইবিলাক কথা ক'ব লাজ নাপাওঁ? এনে লাজ থকাজনীয়ে কৈছে। অঁ ৰাজখোৱা, কওকচোন। এ বৰুৱাদা, এইখনতো বৰ ডাঙৰ কথা হ'ল। ডাঙৰ কথা হ'ল মানে? এ মই যে কালি আপোনাক কৈছিলোঁ মোৰ ভাগিনটো, মই সিহঁতৰ ঘৰলৈ আহিছিলোঁ। অঁ হয়, কওকচোন কওক। তাৰপিছত তাহাঁতৰ ঘৰলৈ আহিহে গম পালোঁ কথা বিষম। ৰাজখোৱা, অ' ৰাজখোৱা, কি বা গণ্ডগোল? গণ্ডগোল মানে ভীষণ গণ্ডগোল জানে এইটো আজিকালি ল'ৰা ছোৱালী। তাকেইটো তাকেইটো, মানে কি ক'ম এতিয়া, আজিকালি ল'ৰা ছোৱালীৰ নিজৰ পচন্দ অপচন্দৰ কথা আছে। কেঞ্চেল কৰিছে নেকি? নাই ৰ'বা, আজিকালি নোৱাৰো ক'ত মাক বাপেকে চাই দিয়া ছোৱালী বিয়া পাতিব। আপুনি কথাটো ঠিকেই কৈছে, ল'ৰাই ছোৱালী চায়েই থৈছে, কিন্তু কথাটো তাতেইটো গণ্ডগোল। সেইকাৰণেতো আজি পুৱাই পুৱাই আপোনালৈ ফোন কৰিবলৈ বাধ্য হ'লোঁ। নহয় নহয়, আপুনি কথাটো অলপ খোলাকৈ কওকচোন, মই একো বুজি পোৱা নাই। ছোৱালীয়ে ল'ৰাক চিনি পায় আৰু ল'ৰায়ো ছোৱালীক চিনি পোৱাই নহয়, পচন্দও কৰি থৈছে। বিয়া পাতিলে বোলে তেওঁকেহে পাতিব। মানে কি, মই ঠিক একো বুজিব পৰা নাই। আপোনাৰ ছোৱালীৰ কথা কৈছোঁ। হয়, আমাৰ দিন গ'ল আৰু, বুজিছে বৰুৱাদা, ল'ৰাই ছোৱালী ইজনে সিজনক জানে আৰু পচন্দও কৰি থৈছে। এতিয়া আমি কাইলৈ আপোনাৰ ঘৰলৈ ছোৱালী চাবলৈ যোৱাৰ কথা ভাবিছোঁ, আৰু পাৰিলে আঙুঠি এটাও পিন্ধাই থৈ আহিম নেকি? বিয়াখনো সোনকালে হ'ব লাগে দিয়কচোন। কি কি কৈহে, মই মানে একো ততকে ধৰিব নোৱাৰো। নহয় ক'লো নহয়, ল'ৰা ছোৱালী দুই দুয়োকে পচন্দ কৰিয়েই থৈছে। আৰু ভালেই হ'ল দিয়ক, কথাখিনি সময়মতে গম পালোঁ, অন্ততঃ গাৰ্জেন হিচাপে বিচৰা ধৰণে কামখিনি কৰিব পাৰিম। বাৰু আপুনি অফিচলৈ যাব নহয়? এ মোৰ অলপ যোৱা পলম হ'ব দিয়ক, আপোনাক কথাটো জনাই থ'লোঁ। ইহঁতৰ আকৌ মানুহ বুলিবলৈ মইহে আছোঁ, বেলেগ কৰোঁতাই নাই। কাইলৈৰ কাৰণে বহুত প্ৰিপেৰেশ্যনো কৰিব লাগিব নহয়। ঠিক আছে ঠিক আছে, তেনেহ'লে ময়ো সোনকালে যাব লাগিল, ফোনটো ৰাখোঁ। ঠিক আছে দিয়ক, ৰাখিছোঁ। কি হ'ল? হৈ গ'ল। কি? কাইলৈ তোমাৰ ডাঙৰ ছোৱালীৰ আঙুঠি পিন্ধোৱা। তাই যে তলে তলে ইমান শিপালে, মই ধৰিবই পৰা নাছিলো। কি হৈছে খুলি কওকচোন। ল'ৰাক সেই ৰাজখোৱাৰ বাগিনী একটোৱেই, এতিয়া কেৰাহী বহুৱাগে যোৱা। কি কৰিম আকৌ? জালত মাছ লাগিছে, মাছ ভাজা আৰু খোৱা। হেৰি কৰিবা, এই এই বজাৰলৈ কি কি লাগে মোক ফোন এটা দিবা। আজি পিছে আপোনাক মই বেলেগ এটা কথা ক'বলৈ আহিছোঁ। কওকচোন। এইখন চহৰত আমাৰ মেটিৰ কুটুম বুলিবলৈ আন কোনোৱেই নাই। আপোনালোকে সুখে দুখে আমাৰ কাষত আছে। আমাকো আপোনালোকে কোনোদিনেই ভাড়াতীয়া বুলি ভবা নাই, সদায় নিজৰ মানুহ বুলিয়েই ভাবি আছে। ইচ, তেনেকৈনো কিয় কৈছে? আমাৰো ভাগ্য দিয়কচোন, এইহেন গুৱাহাটী চহৰখনত আপোনালোকৰ নিচিনা ভাড়াৰ মালিক পাইছোঁ। এতিয়া কথাটো কওক, পিছে আপোনালোকৰ নিচিনা মানুহ পাই আমিও বৰ সুখী। সঁচাকৈয়ে, গাঁৱৰ পৰা আহি ইয়াত থকা আমাৰ বহু বছৰেই হ'ল, ল'ৰা ছোৱালীকেইটাও ইয়াতেই ডাঙৰ হ'ল,
চাওঁতে চাওঁতে ছোৱালীকেইজনীও বিয়াৰে যোগ্য হ'ল। সিহঁতৰ ভৱিষ্যতক লৈয়ে আমাৰ চিন্তা বুজিছে। কিয়, কিবা সমস্যা হৈছে নেকি? সমস্যা বুলি ক'ব নোৱাৰি, আচলতে আমাৰ ডাঙৰজনীৰ বিয়াৰ কথা পাতিছোঁ। ৰেখাৰ? অঁ, তাইক দেখোন দিনটোত মই এবাৰ লগ পায়েই থাকোঁ। ক'তা, তাইতো মোক কোৱা নাই। ক'বনো কেনেকৈ, হঠাতে আহিল নহয় প্ৰস্তাৱটো। তাকে, ইমান লৰালৰি হৈছে, চিন্তাও লাগিছে। ইমান ভাল খবৰ এটা, চিন্তা কৰিবলৈ কিটো আছে? কিন্তু ল'ৰাটো ভালকৈ চাব দেই। এই ল'ৰাই কিবা নাই, কি কৰে আমিও ভালদৰে গম পোৱা নাই। আচলতে বিয়া পাতিছোঁ বুলি কৈছোঁ যদিও তেনেকৈ আগবঢ়া নাই। হঠাতে খবৰটো আহিল আজি বোলে ল'ৰা মাক আৰু মোমায়েকৰ লগত ছোৱালী চাবলৈ আহিব। পিছে ৰেখা ঘৰত আছে নে নাই? আছে ৰ'ব, ভয়হে লাগে জানেনে। কিয়, তাই মত দিয়া নাই নেকি? নহয়, মন নাই কৰা বুলি কোৱা নাই, কিন্তু তাই চাল চলন দেখি ভয় নালাগেনে কওকচোন। নাই নাই, চিন্তা কৰিব নালাগে, বিয়া বুলি ক'লে সকলো ঠিক হৈ যাব। পিছে ল'ৰাটো ক'ৰ? এখেতৰ কলিগৰ ভাগিনীয়েক বোলে। ল'ৰাই হেনো ছোৱালীক দেখিছে, তাৰো স্বভাৱ চৰিত্ৰ অৱস্থা ভাল বুলিয়ে কৈছে। এতিয়া আজি কথা বতৰা পাতিলে বাকীখিনি গম পাম। ইয়াতকৈ বেছি আৰু আমি একো নাজানো। ৰাজখোৱাই ছাছপেঞ্চত ৰাখিছে। হয় নেকি? হেৰি, এখেত বজাৰলৈ গৈছে, আহি পাবৰে হ'ল। মই আপোনাক খবৰটো দি যাওঁ বুলি আহিলোঁ। এতিয়া পিছে মই উঠো, এপাক মাৰিব দেই। যাওক দিয়ক, আমাৰ শুভেচ্ছা থাকিল। ধন্যবাদ, উঠো দিয়ক। আহোঁ। ভাল, ৰাজখোৱা মানে প্ৰকাশৰ মামাকেও বৰুৱাৰ লগত কাম কৰে বুলি কৈছিল নহয়, সেই ৰাজখোৱাই নেকি? পালেহি? অঁ, তুমিনো ক'লৈ গৈছিলা? এই বাইদেউক খবৰটো দি থৈ আহিলোঁ, গধূলি এপাক মাৰিবলৈও কৈছোঁ। ভালেই কৰিলা দিয়া, মই আকৌ সেইবোৰ চিন্তাই কৰা নাছিলোঁ। যিয়ে নহওক দিয়কচোন, তেওঁলোকেতো আমাৰ এতিয়া আপোন মানুহ। কাপোৰযোৰ পালেনে নাই? সেইযোৰ বিচাৰোঁতেতো বহুত সময় গ'ল। এইযোৰ লোৱা। আহক তেন্তে। বাবা, মা, প্ৰকাশে ছোৱালী ঠিক কৰিবলৈ আহিব, তই গমেই নাপাৱনে? বিশ্বাস কৰা মোক, ইয়াত মিছা ক'বলৈ কিটো আছে? সিহঁতৰ মাজত যে এটা সম্পৰ্ক গঢ়ি উঠিব তাৰ লক্ষণটো মই আগতেই দেখিছিলোঁ। প্ৰকাশে মোক ৰেখাৰ কথা সুধি আছিল নহয়, কিন্তু সিহঁতৰ সম্পৰ্কটো ইমান আগবাঢ়িছে এই কথাটো সি মোক জনোৱা নাই। আচৰিত, তহঁতৰ মাজত কিবা কাজিয়া পেচাল হোৱা নাইতো? কাজিয়া পেচাল লাগিবলৈ কিটো আছে মা? অৱশ্যে মই তাক মাজে মাজে সকীয়াই দিওঁ, নহ'লে বৰুৱা আংকলে আমাক কিবা কথাত বেয়া পাব পাৰে নহয়। এইফালে ৰেখাৰ কথাটো তুমি জানাই, তাই বা তাক কেনেকৈ লয়। ভালেই হৈছে দে, প্ৰকাশো ভাল ল'ৰা আৰু ৰেখাও ভাল ছোৱালী, মাত্ৰ তাইৰ পঢ়া শুনাটো অলপ কম। সেইটোনো কি ডাঙৰ কথা মা, শিক্ষাটো ডাঙৰ কথা নহয় নহয়, মানুহৰ মনটোহে আচল কথা। বাৰু বাৰু, তই এতিয়া প্ৰকাশলৈ ফোন এটা কৰচোন। মইনো কিয় তালৈ ফোন কৰিব লাগে, বন্ধু হিচাপে এই খবৰটো সি মোক আগতেই দিব লাগিছিল। আৰে, বন্ধু বুলিও ক, অথচ ফোন এটাও কৰিব নোৱাৰ, সি ভুল কৰিলে বুলি তয়ো ভুল কৰিবিনে? আক, কি ক, তোৰ কি ক'ব লগা আছে সেইটো ক। ইডিয়েট, ৰচোন ৰ, একচুৱেলি কথাটো বৰ হঠাতে হৈ গ'ল, তোক মই ফোন কৰিলোঁহেঁতেন। কালিৰে পৰা ফোনত খবৰটো দিবলৈ তোৰ কি হাতত সময় নাই নেকি? এতিয়া সিহঁতৰ মুখত খবৰটো পাই মোৰ কি লাজ লগা নাই, নে মই বেয়া পাম বুলি ভাবিছিলি? হা, আৰে ভাই, কিয় ভাবিম, তোক মই এটা ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ। মামাই যে তেওঁলোকৰ দেউতাকৰ অফিচত একেলগে কাম কৰে নাজানো নহয়। কালি মানে সিদ্ধান্তটো হঠাতে হৈ গ'ল, তই এতিয়া সেইবোৰ বাদ, অলপ দেৰি পিছত আমি গৈ আছো, তহঁত সকলো থাকিব লাগিব। নাথাকো যা। আৰে ফ্ৰেণ্ড বুলি মাফ কৰি দে না, চৰি ভাই, মই বজাৰৰ পৰা গৈ আছো। হ'ব দে, ফোনটো ৰাখ এতিয়া। চৰি কৈছে, একো নহয় দে, বন্ধু হে তোৰ। তাই কিন্তু কম ঘাটিয়া নহয় দে, নিজৰ লাইনটো আগতীয়াকৈ পুনাই থৈ দিছে। তোৰ ভালহে হৈছে, এতিয়া তোৰ আৰু ৰশ্মিৰ দুৱাৰ মুকলি হৈছে। ইডিয়েট, মোৰ বুকুখন কিবা ঢিপিং ঢিপিং মাৰি আছে অ'। প্ৰেম কৰোঁতে ঢিপিং ঢিপিং নামাৰিলে।
আবেলের ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড চকি অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ' মাই গড আজি দেখোন হাইঠা মাটিত চাহ তৈ কৰিল আজি গোটেই ঘৰখন ৰাতিপুৱাৰ পৰা ফ্ৰী ফাষ্ট ষ্টাইলত চলিছে দেখা নাই পিছে বাইৰৰ বিয়াত নাচিবলৈ তই ৰেডি হলি তয়ো যদি নাচ সোনকালে ভৰি ভাল কৰ তোক যে ৰশ্মিয়ে নাচিবলৈ দিব মোৰ সন্দেহ চৰ লাগে তোক নালাগে চাহ ল ল'ৰাটো কোন বুলি ক'লি তাই আগৰ চিনাকি বুলি কৈছে নেকি মোক হবলা কৈছে মাত্ৰ সোধোতে ক'লে ভিনিয়াৰক তোৰ পচন্দ হবই চাছপেঞ্চ তাই কিন্তু কম ঘাটিয়া নহয় দেই নিজৰ লাইনটো আগতীয়াকে পুনাই থৈ দিছে তোৰ ভালহে হৈছে এতিয়া তোৰ আৰু ৰশ্মিৰ দুৱাৰ মুকলি হৈছে ইডিয়ট এই ল'ৰাটো দেউতাৰ কলিগ ৰাজখোৱাৰ ভাগিনীয়েক নেকি সিহঁতে চেনেল পুৰা পকাই মেলি লৈছে বুজিছ ৰহ তোৰ লগত লেকচাৰ মাৰি থাকিলে নহ'ব তেওঁলোক বোলে সোনকালে আহিব মায়ে মোক তাই মেকআপৰ দায়িত্ব দিছে বুজিছ হেৰা অকণমান সোনকাল কৰা আলহী আহি পাবহিহে দেখোন ওৱাই ৰ'ব দুখনহে হাত এইখিনি সময়তে মানুহক আচলতে আৰু দুখনমান হাত লাগে হওঁতে মোৰ চাৰিখন হাতে আছে কি আজিৰ পৰা দুখন হাত যাব যেন পাইছো হয় দিয়া তাইতো তোমাক যথেষ্টখিনি সহায় কৰি আছিল নহয় বৰ লক্ষী হাত আছিল তাইৰ ঘৰখনৰ কোনটো কামতনো তাই হাত দিয়া নাছিল হেৰা বৰ লক্ষী তাই পিছে সৰস্বতীয়েহে তাইৰ মগজত বাস নকৰিলে এহ হলেও লক্ষীৰ কাৰণেতো ইমান ভাল ঘৰৰ প্ৰস্তাৱ এটা আহিছে আমাৰ ঘৰলৈ এতিয়া ওপৰলৈ ভালে কুশলে পাৰ কৰিলেই হয় আৰু হ'ব চাবচোন দেখা নাই জানো তাই কিমান ভগৱানৰ ওপৰত বিশ্বাস থেংক ইউ ভাইটিক ইঞ্জিনিয়াৰ বনালা আৰু চাকৰি এটা দিবা বুলিও শুনিলোঁ ভণ্টিক পঢ়া শুনাত ভাল কৰিলা আৰু মোক লৈ মাহঁতৰ টেনচন আছিল তাকো দূৰ কৰিলা আজি মই তামাম হেপি আহা তই এতিয়াও ভগৱানৰ লগত ইণ্টাৰভিউ কৰি আছ মানুহ আহিব হ'ল আৰু এইবোৰ কি কাপোৰ পিন্ধি আছ কিয় এ ৰনা দেউতাই বৰজীয়েকক দৰা সন্মুখত পিন্ধাবলৈ নতুনকৈ কাপোৰযোৰ আনিছেহে পিন্ধোতেতো অলপ সময় লাগিবই হ'ব বলচোন কেনেকুৱা জাননে কেনেকুৱা সেই যে এবাৰ শিৱৰাতিত ঘোটা খাইছিলো তাৰ পাছত দেউতাই যে নিচা ফটাবলৈ দুটা চৰ লগাইছে হে তেৰি শুনি তোল ক তাৰ চকুলে চালে সেই যে ঘোটাৰ নিচাত জোনাত জ্বলি থকাৰ দৰে লাগে কাটোৱেকে শিয়ৰি যায় তেনেকুৱা লাগে ধেত কৰ কথা আনি ক'ত লগাওঁ তই বিদ্যা ৰিয়েকশ্যনটোৱে কি কি লাগে নহয় মই আচলতে তোক সজাই দিবই নালাগে কিয় এতিয়ালৈকে নামটোৱে নকলি মা দেউতাহঁতকো সেই ৰাজখোৱাডালে যিডাল চাছপেঞ্চত ৰাখিছে ল'ৰাটোৰ নামকে নকয় মোৰতো সন্দেহ হৈছে ল'ৰাটো কিবা কণা খুৰা নহয়তো আৰে মই জানো তোক আৰু তাক দেখিলে তোৰ কি ৰিয়েকশ্যন হ'ব সেইটোও মই জানো তেনেহ'লে তই নামটো নকওঁ মোক আচ্ছা বাবা ঠিক আছে তোৰ যদি ভিনিহিয়াৰৰ নামটো শুনিবলৈ ইমানেই মন আছে তেন্তে শুন বা মোক ছাৰপ্ৰাইজ দিবা মোক যে আৰু কিমানে কি ছাৰপ্ৰাইজ নিদিয়ে
আমাৰ ঘৰলৈ আহিবা? কিয়? আমাৰ ঘৰত এটা অনুষ্ঠান আছে নহয়। কিনো ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ কৈ থাকা, মই একোৱে বুজি পোৱা নাই। কি মোৰ ঘৰৰ মানুহে কি ক'ব? বুজিলোঁ, এদিনটো তুমি আমাৰ ঘৰৰ ফেমিলি মেম্বাৰ হ'বা। এইটো কৰোবাৰ শুনা না, তুমি এতিয়া ৰাখা, মোৰ ঘৰত ফাংচন আছে নহয়, ৰাখা না, মই বিৰাট ব্যস্ত আছোঁ। সিমানে মুৰ্গী এটাক ফচাইছে। মাকে দেখুৱাই আহোগে। অমা, মোক একদম লক্ষ্মী বুঢ়ী টাইপ লাগিছেনে? তৰাৰ ঘৰ একদম দিবানা হৈ যাব লাগিব। এইজনীৰ মূৰত মানে সঁচাকে গোবৰৰ বাহিৰে একো নাই দেই। দেখিবলৈ কিন্তু বৰ মৰম লাগিছে ন। হেৰা, এঘৰলৈ ছোৱালী উলিয়াই দিব বিচাৰিছা, গতিকে কথাবিলাক অলপ শিকাই বুজাই দিবা। হ'ব দিয়া, মান সন্মান সকলো খাব। আহিলে হ'বলা, হেৰা তুমিও সোনকালে ওলোৱা। হেৰি কৰিবা, তাইক সাউতকৈ ওলাই যাবলৈ নিদিবা দেই মানুহৰ আগলৈ। হ'ব দিয়ক, আপুনি যাওকচোন। খৰ কৰা। বৰুৱা দা, আপোনাৰ ডাঙৰ ছোৱালীজনীৰ বিয়া ঠিক হৈ আছে নেকি? মানে? বৰুৱা দা, আপোনাৰ বুজাত কিবা ভুল হোৱা নাইতো? বৰদা, আহি পাই গলো। এইটো মোৰ ভাগিন। নমস্কাৰ। মই এওঁক দেখা পাই দেখা পাই থকা মানে আপোনালোকৰ এইফালে আহিয়ে থাকে দেখোন। বলো। আহা, মই আকৌ বৰদাৰ ঘৰলৈ প্ৰথম আহিছোঁ ন বৰদা? হেৰি নহয়, আহা আহা, ৰাস্তাত একো অসুবিধা হোৱা নাই নহয়? নাই নাই, অলপ ট্ৰেফিক আছিলে। ট্ৰেফিক জামে মানে জ্বলাই দিছে আৰু। পালেহি নে? হয়, বৌ নহয় জানো? এৰা, মই যে কৈ থাকো ৰাজখোৱা এখেতেই দেই। নমস্কাৰ। নমস্কাৰ। তাৰমানে প্ৰকাশ আপোনাৰে ভাগিন? এতিয়াহে গম পালো। সেইটোৱেইতো ছাছপেঞ্চ। পিছে চিন্তা কৰিবলগীয়া একো নাই, ল'ৰা ছোৱালীৰ আগৰে পৰা চিনা জনা আছে। এয়া মোৰ বাইদেউ, মানে ল'ৰাৰ মা। নমস্কাৰ। আপোনালোকৰ এক প্ৰকাৰ হ'বলগীয়া বিয়নী। ৰ'ব, ছোৱালী চাই লওক। ছোৱালী চাবলৈ আহিছোঁ যেতিয়া স্বামী, পিছে ল'ৰা আৰু ছোৱালীৰ মনৰ মিল আছে যেতিয়া, আমাৰ বিশেষ ক'ব লগা একো নাই। হ'লেও তই তাৰ মা, তোৰো পচন্দ অপচন্দৰ কথা থাকিবই। বাৰু বাৰু, হ'ব, সেইবিলাক আমি পিছতো আলোচনা কৰিম, প্ৰথমতে বহি লওকচোন। আহক আহক, আপোনালোক অলপ বহক। তই কিবা চিন্তাত আছ নেকি? নাই, মই কি চিন্তা কৰিম, একো নাই। তই দেখোন একো খোৱাই নাই? খাওঁ খাওঁ। তোক কেতিয়াই খাবলৈ দি গলো, তই দেখোন এতিয়ালৈকে খোৱাই নাই। সোনকালে খাই লওঁ, তই জানো তেওঁলোকৰ ঘৰলৈ এপাক নাযাবি। এপাক যাব লাগিব। সোনকালে খাই মোকো আজৰাই দে, ময়ো এপাক খবৰ লৈ আহিব লাগিব, মানুহগৰাকীয়ে নিজে আহি মাতি থৈ গৈছে। ঠিক আছে। কিন্তু ৰেখাজনী গ'লে গৈ বৰ বেয়া লাগিব ন? জানো, ছোৱালী মানুহ, এদিন নহয় এদিনটো যাবই লাগিব। পিছে প্ৰকাশৰ মতেই যে বিয়াখন খাটাং হ'ল, সেইটোৱেই ভাল লাগিছে। লগ পাই থাকিবা। তইনো কি চিন্তা কৰি আছ? মই মানে গান, মানে সুৰ এটাৰ কথা ভাবি আছো মা। এতিয়া গান চানৰ কথা বাদ দে, এতিয়া সোনকালে খাই লওঁ। হ'ব দে অ, সদায় দেখি থকা মানুহে। আজি কথা বেলেগ, তই আকৌ যিটি কথা নক'বি। নকওঁ দে, শাহু আয়ো আহিছে নহয়।
আরে তহঁতে কি কৰি আছ বাৰু? মানুহ আহি বহি আছেহি। ৰচোন দেখিছনে নাই তাইলৈ? ল'ৰাটো চিনি পালিনে? হোৱাই এনে একেবাৰে চিনি নোপোৱা ল'ৰাজন সদায় দেখোন দেখিয়ে থাক। মই দেখোন দেখাই নাই। তেন্তে যা চাই আগে। যা তই মাত লগাই আহগৈ। আৰু শুন, তয়ো সোনকাল কৰ। হ'ব দিয়া। দিয়ক, মইনো আৰু আপোনালোকৰ বিষয়ে কি সুধিম? মোক ৰাজখোৱাই আচলতে আপোনালোকৰ বিষয়ে সকলোখিনি কৈছে। মোৰ সম্পত্তি বুলিবলৈ ইহঁত তিনিটাই থাকে বোলো চাকৰিটো থাকোঁতেই, মানে ৰিটায়াৰমেণ্টত যোৱাৰ আগে আগে যদি অন্তত ডাঙৰজনীক বিয়াখন দি যদি উলিয়াই দিব পাৰোঁ। বৰুৱা দা, আপোনাৰ ডাঙৰ ছোৱালীজনীৰ বিয়া ঠিক হৈ আছে নেকি? বৰুৱা দা, আপোনাৰ বুজাত কিবা ভুল হোৱা নাইতো? আমি আপোনাৰ সৰু ছোৱালীজনীহে চাবলৈ আহিছো। যি হৈ গ'ল হৈ গ'ল, মুঠতে মই ৰিটায়াৰমেণ্টৰ আগত যেনে তেনে হ'লেও এখন বিয়া পাতিব লাগিব। একো চিন্তা কৰিব নালাগে। নহয়, তই কথাটো বুজি পোৱা নাই। আচলতে তেওঁলোকে মোক নহয় প্ৰীতিক চাবলৈ আহিছে, নহয়নে? আবেলি ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ মাই গড।